আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। তাইৰ কাৰণে বোকাৰে লুতুৰি পুতুৰি হবলৈকো মই কুণ্ঠাবোধ নকৰো। আচলতে প্ৰত্যেকেই নিজৰ জীয়েকক ভাল পায়। মোৰ দুখিটো অলপ বেলেগ, তুমি চোকা ল'ৰা, বুজি পাবা। আচ্ছা যি কি নহওক, ফাৰ্মৰ কথা কোৱাচোন। মই ৰিজাইন দিম বুলি ভাবিছোঁ। তাই নিজে সেই ল'ৰাটোৰ কথা, মানে জেমছৰ কথা কৈছেনে? নহ'লে কি মই তেওঁক সুধিবলৈ গৈছোঁ নেকি যে তুমি জেমছক ভাল পাইছিলা নেকি বুলি? বৰ আচৰিত কথা, যিজন ল'ৰাই তাইক ইচ্ছাকৃতভাৱে এটা এক্সিডেণ্ট কৰিলে, কাৰোবাৰ নিৰ্দেশত তাইক কিডনেপ কৰিলে, আনকি তাইক ক'ৰবাত চালান দিয়াৰ পৰিকল্পনাও কৰিছিল, সেইটো ল'ৰাক? এয়াই প্ৰেম, বুজিছ? কেতিয়া কেনেকৈ হৈ যায় কোনেও নাজানে। নাজানো দীপে কিয় এনেকুৱা কথা কিছুমান কৈ আছে, কিন্তু আপোনাৰ বোৱাৰী হিচাপে মই মোৰ কৰ্তব্য কৰি যাম। জানো মই এতিয়া কি কৰোঁ, কাৰ কথা শুনো, একো ধৰিব পৰা নাই। তেওঁৰ কিবা ফোন নম্বৰ বা তোমাক যোগাযোগ কৰিব পৰাকৈ কিবা? কাৰ? জেমছ। মই জেমছৰ কথা কৈছোঁ। অ' নাই, কোনো উপায় নাই। যদি জেমছক পুলিচে বিচাৰি পায় আৰু তেওঁক গুলি কৰে, সেইটোৱেতো মোৰ চিন্তা হৈছে। তুমিতো জেমছৰ ঘৰত আছিলা, তাত তুমি কমফৰ্ট ফিল কৰিছিলানে? কিয়? নাই, এনেই সুধিছো। যিকোনো পৰিৱেশতে মানুহে এডজাষ্ট কৰিব পৰাটো ভাল। মই কিয় কমফৰ্ট ফিল নকৰিম? তেখেতৰ আমিক মোৰ খুব ভাল লাগিছিল আৰু আমিও মোক খুব মৰম কৰিছিল, আৰু মোৰ ইমান ডাঙৰ বিপদৰ পৰা উদ্ধাৰ হোৱাত তেখেতে কিমান সহায় কৰিছিল তোমাক কৈছোঁচোন। ৰাইট, কোনোবাই সহায় কৰিলে কেতিয়াও পাহৰিব নালাগে। যেনেকৈ মই সহায় কৰা কথাটো তুমি কেতিয়াও পাহৰা নাই। তোমালোকৰ ঘৰখনে বিপদত আমাৰ ঘৰখনক বহুত সহায় কৰিলে, আৰু সেইবোৰ কথাও মই কেতিয়াও পাহৰিব নোৱাৰিম। আমাৰ ভণ্টি, তাই এজনী মস্ত পাগলী জানা। প্ৰাৰ্থনা, কিয় ক'লা? তাই যে কি কিছুমান কথা কয়, পাগলী কৰবাৰ। কি কয়নো? তাই তোমাক আমাৰ ঘৰৰ বোৱাৰী কৰাৰ কথা সদায় কয়। নাই নাই, তুমি মাইন নকৰিবা। মই কেতিয়াবা এই কথাটোৰ কাৰণে তাইক খুব খং কৰোঁ। পাগলী কৰবাৰ। খুৰা নন্দুদাহঁত বা কেনে আছে? তেওঁলোকক এবাৰ লগ পাব মন গৈছে। নিশ্চয় পাবা। মই যদি জেমছক হঠাৎ লগ পাই যাওঁ, তোমাৰ কথা ক'ম নে নকম? কোৱা নোকোৱা তোমাৰ কথা, কিন্তু পুলিচে যাতে তাক নামাৰে তাৰ ব্যৱস্থা নিশ্চয় কৰিবা, আৰু তাৰ ঘৰখনেও যাতে একো অসুবিধা নাপায়। মই শু নেকি? গুড নাইট। গুড নাইট। Thank you.
অ ছাৰ হয় ছাৰ হয় কওক ছাৰ নাই অকণমান ওলাই গৈছিলোঁ এইমাত্ৰ সোমাইছোঁ হয় ছাৰ নাই ভালে আছে ছাৰ সেইটো কেছৰ প্ৰচেছন আৰম্ভ হৈ গৈছে ছাৰ হয় ছাৰ হ'ব ছাৰ হ'ব ছাৰ ঠিক আছে ঠিক আছে হ'ব ছাৰ মই আপোনাক লগ ধৰি কথা পাতি আছোঁ কওকচোন আপুনি কাৰোবাক বিচাৰিছিলে বিচাৰিলেতো মই বিচৰা যিকোনো এগৰাকী কিয়ালি লৈ আহিব পাৰোঁ হেৰা এইখন থানাত বৰ্তমান ময়ে ইনচাৰ্জ দিয়কচোন ঈশ্বৰৰ কৃপাত ঈশ্বৰে আপোনাক কৃপা কৰি থাকক এইটো জানো আপুনি নিবিচাৰে কিয় নিবিচাৰোঁ মোৰ পত্নী মোৰ ল'ৰা ছোৱালীৰে বৰ্তমানলৈকে এখন সুখৰ সংসাৰ আছে দিয়কচোন আপোনালোকৰ আগৰ ৰচিজনে বিয়া পতা নাছিল কি কাৰণে সংসাৰ আৰ্ভাৱ পোৱা নাছিল যি দেখিছোঁ সংসাৰৰ প্ৰতি আপোনাৰ বেছ টান আছে ঈশ্বৰৰ কৃপাত মোৰ আকৌ বিয়াখনো বৰ দেৰিকৈ হ'ল নহয় বাৰু ঈশ্বৰে আপোনাক কৃপা বৰষি থাকক মই পিছে আজি বেলেগ এটা কথাতহে ইয়ালৈ আহিছোঁ অ' চাহ একাপ খাব নেকি চাহ মই নাখাওঁ কিন্তু আনক খুৱাই ভাল পাওঁ হওক হওক ঈশ্বৰে আপোনালোকক দিছে বাৰু তেন্তে এতিয়া মূল কথালৈ আহোঁ অঁ কওকচোন আজি ৰাতিপুৱা মোৰ ঘৰত এইখন পালোঁ কোনোবা টকা চকা দাবী কৰিছে নেকি উগ্ৰপন্থী নেকি পঢ়ি চাই লওক অহ অহ চৰি এই চচমা নহ'লে নেদেখাই হৈছোঁ এক মিনিট দেই না না মানে এই মানুহজনৰ লগত আপোনাৰ সম্পৰ্ক সি মোক সাৱধান কৰি দিছে গতিকে তাৰ লগত মোৰ কি সম্পৰ্ক থাকিব পাৰে নহয় নহয় আপোনাৰ ঘৰত থকা ছোৱালীজনী এই জেমছ ফিলাৰ মানুহটোৱে কিডনেপ কৰা নাছিল জানো সেই কেছটো ইয়াতে দিয়া হৈছিল গম পাইছোঁ কিন্তু অপৰাধীও আজিকালি বৰ চতুৰ নহয় যিকোনো প্ৰকাৰে ইয়াক মানে জেমছক মোক লাগে কিয় ছোৱালীজনী তাইকো আপোনাৰ ল'ৰা ছোৱালীৰ সৈতে আপুনি গোটেই জীৱন সুখত থাকিব পাৰিব যদিহে মই ইহঁতক পাওঁ অহ কিন্তু ইহঁতক পাইছিল নহয় পাইছিল কিয় আপুনি গম নাপায় নেকি আমাৰ ইয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈছে বিক্ৰম ছাৰে অৱশ্যে সিহঁত পলাই যাবলৈ সক্ষম হ'ল দিয়কচোন কি ৰাইট আৰু আমি পোৱা ইনফৰ্মেশ্যন মতে সিহঁত দুয়োটা কিন্তু গুৱাহাটীতে আছে বিচাৰক মই কৈছোঁ নহয় মই আন অফিচিয়েলি আপোনাক লগ পাম কথা পাতিম কোনো টেনচন নল'ব মুঠতে ইহঁত দুটাক মোক লাগে হ'ব আপুনি চিন্তা নকৰিব অতি কম সময়ৰ ভিতৰত সিহঁত দুয়োটা আমাৰ জালত পৰিব অ চি বিক্ৰম আপোনাৰ ছিনিয়ৰ হ'লেও আপুনি কিন্তু বেছি বুদ্ধিমান আপোনালোকৰে আশীৰ্বাদ আৰু ৰাতিপুৱাই মোৰ মিছেছে এই চিঠিখন পাইছে এইবোৰ চব ৰেখাৰ কাম ইহঁতে এনেকুৱা এখন চিঠি মোৰ ঘৰলৈকো পঠাইছে কি আপোনাৰ ঘৰলৈও আচলতে ৰেখাই জেমছক হাত কৰি পেলাইছে আপুনি যাক ইমান দিনে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আছিলে তাই তাকে চুৰ কৰি নিলে আৰু আপুনি একো কৰিব নোৱাৰিলে এইবাৰ যদি কিবা নকৰে নহয় ৰাজখোৱা এই জেমছ পোলাটোৱে আচলতে মোক বিপদত পেলাবলৈকে ৰেখাক কিডনেপ কৰিছে মই এনেই কোনো কাৰণ নোহোৱাকৈ কাকো বেয়া নাপাওঁ মই ৰেখাকো বেয়া পোৱা নাছিলোঁ তেনেহ'লে দীপক কিয় বেয়া পাইছিলা তাৰ পৰিণতি তুমি এতিয়া দেখিছা মা দেউতাই বাৰু ৰেখা বাক সঁচাকৈ সহজভাৱে ল'ব নোৱাৰিবই নেকি দেউতাই ৰেখাক বেয়া নাপায় কিন্তু তাইৰ জীৱনত এটা দাগ লাগিল নিজৰ ল'ৰাৰ কাৰণে তেনেকুৱা ছোৱালী এজনী কোনে পচন্দ কৰিব বাৰু কচোন দেউতাই ইচ্ছা কৰি তেনে কৰা নাই মোৰ মেইনলি আৰু এটা টেনচন হৈ আছে কি তোমালোকে দাদাক ছাপোৰ্ট নকৰিলে যদি সি কেনেবাকৈ ঘৰ এৰি থৈ গুচি যায় কাৰণ তোমালোকেতো দাদাক জানাই সি কিবা কামত লাগিলে সফল নোহোৱালৈকে সি নেৰে কিন্তু এইবাৰ মই সফল হোৱাৰ কোনো ৰাস্তাই বিচাৰি পোৱা নাই
কিন্তু মোৰ মনে এইটো কথা কেতিয়াও মানি লোৱা নাই যে তাই তাক ভাল পায়। মানিটো মোৰ মনেও ল'ব নোখোজে, কিন্তু চাহ দিছোঁ আহক। কোনোবাই কোনোবাই মোক দেখি সুধিছে তহঁত কোন, কি কথা। মই ক'লো মোৰ লগৰ ছোৱালী এজনী পলুৱাই আনিলে। তেনেকৈ কিয় ক'লি, কিবা এটা বেলেগ ক'ব পাৰিলি হয়। বেলেগে কৈ ফচি মৰিলেহে। মই সিদ্ধান্ত লৈ ল'লো। কি, হিমালয়লৈ গৈ সন্যাসী হবি নেকি? ফটো আমি নকৰিবিচোন, মই মুম্বাইলৈ যাম। এনেই নগ'লিহেঁতেন। এতিয়া মাত্ৰ ৰেখাৰ মাকক উদ্ধাৰ কৰি ৰেখাক জেমছলৈ গতাব পাৰিলে মই আজৰি। দে ৰচোন, ইমান নিৰাশ হ'ব নালাগে। আৰু তই ঘৰলৈ ফোন কৰা নাই কিয়? ফোন কৰিবি কেনেকৈ, মোৰটো ঠিক থাকিলেহে। হ'ব দে, মই প্ৰাৰ্থনালৈ ফোন এটা কৰি ঘৰৰ খবৰ লওঁ। কিবা হৈ আছে? চাহ ঠাণ্ডা হ'ব, তই যা, মই ঠাণ্ডা চাহে ভাল পাওঁ। হেল্ল' পাপুদা, ভালে আছা? আছো আৰু, তোমাৰতো একেবাৰে খবৰেই নাই। আমাৰ দেখোন খবৰবোৰ গম পাইছাই। ঘৰত একো অসুবিধা হোৱা নাইতো? তেনেকুৱা বিশেষ অসুবিধা নাই, দাদাহঁত ঠিকে আছে নহয়? আছে। তাৰ দেখোন আমালৈ মনতে নপৰা হ'ল, কি আমি সোনকালে বিয়াৰ আয়োজন কৰিব লাগে নেকি? বিয়া কাৰ, তোমাৰ? মোৰ কিয় হ'ব আকৌ দাদাৰ? ভয়ে খাই গৈছিলো ভাই। ভয়? মোৰ বিয়া হ'লে তুমি ভয় খাবা কিয়? ভয় খাব লগা কি একো নাই ন জানো, দাদা কি সুধিবাচোন। আরে রাজখোয়া, হঠাৎ বড় বিপদত পড়িছো নহয়। বিপদ? এই হাল উভতি আহিছে। মানে এয়া চাওক, তারমানে ইহত ঘুরি অহাটো সঁচা সঁচা। রাতেপুৱাই মোৰ মিছেছে এই চিঠিখন পাইছে, এইবোৰ সব রেখাৰ কাম। ইহঁতে এনেকুৱা এখন চিঠি মোৰ ঘৰলৈকো পঠাইছে। কি, আপোনাৰ ঘৰলৈও? আচলতে ৰেখাই জেমছক হাত কৰি পেলাইছে। আপুনি যাক ইমান দিনে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আছিলে তাই তাকে চুৰ কৰি নিলে, আৰু আপুনি একো কৰিব নোৱাৰিলে। এইবাৰ যদি কিবা নকৰে নহয়। ৰাজখোৱা, এই জেমছ পোলাটোৱে আচলতে মোক বিপদত পেলাবলৈকে ৰেখাক কিডনেপ কৰিছে। পাপা কি হৈছে, কি প্ৰব্লেম? নাই নাই, তেনেকুৱা চিন্তা কৰিবলগীয়া একো প্ৰব্লেম হোৱা নাই। তোমাক আৰু আংকেলক দেখি জেমছৰ কথা কৈছিলা? এই চোৱাচোন, এই জেমছ বোলাটোৱে হোৱাই নহয় আমাক ধমকি দি আছে। ধমকি? জেমছ আহিছিল নেকি? নাই নাই, অহা নাই। নাই মানে চিঠি চিঠি এখন পঠিয়াইছে। মোলৈও দিছে বুজিছানে? ৰ'বচোন ৰাজখোৱা, আপুনি টেনচন ল'ব নালাগে। তুমি এটা কাম কৰাচোন, ৰাজখোৱালৈ চাহ একাপ পঠিয়াই দিয়ে। আপুনি রশ্মির আগত সকল কথা নকব। মামা, পাপায় দুকাপ চাহ বিচাৰিছে। কোন আহিছে? রাজখোৱা আঙ্কল। মামা, রেখা ছোৱালীজনী আচলতে কেনেকুৱা বাৰু? কিয়, এনেই দেখোন তুমি চাৰ্টিফিকেট দিয়েই থাকা তাই এজনী অসভ্য অভদ্ৰ ছোৱালী বুলি। কৈছিলোঁ, তাই মোক ফাৰ্ষ্ট টাইম দেখোঁতেই বহুত বেয়াকৈ কৈছিল হস্পিটেলত। মই ৰাস্তাৰে গৈ থাকোঁতে কাৰ এখনে আহি মোক খুন্দিয়াই দিয়ে। মা কসম, তাৰ নাম নাজানো, কোন হে ধৰি লৈ তাক কাটলে চলক আনিব নোৱাৰিলি? কৈছিল সিয়া তাই ভাইকৰ প্ৰতি থকা মৰমতে কৈছিল, কিন্তু গম পোৱাৰ পিছত তাইতো তোমাৰ ওচৰত ক্ষমাও খুজিছিল।
আপুনি যে সেইদিনা খুব খুব গালি পাৰিছিল, মানে খুন্দিবা মানুহগৰাকী ময়ে আছিল। গম পাইছো, বেয়া নাপাম, খঙতে ধীৰে কিবা কিবি ক'লো, আচলতে সিহঁতক বহুত ভাল পাওঁ যে। মই আজি ইয়ালৈ অহাত আমনি পোৱা নাইতো? নাই নাই, আমনি কিয় পাম, ভিতৰলৈ আহ। মই তোমাৰ এইটো কথাই বৰ বেয়া পাওঁ, তুমি প্ৰয়োজনতকৈ বেছি জেদি, পাপাই তোমাক বেয়া কৰিলে। আৰু দীপ, দীপক তুমি প্ৰথমৰ পৰাই বেয়া পাইছিলা। মই এনেই কোনো কাৰণ নোহোৱাকৈ কাকো বেয়া নাপাওঁ, মই ৰেখাকো বেয়া পোৱা নাছিলোঁ। তেনেহ'লে দীপক কিয় বেয়া পাইছিলা? তাৰ পৰিণতি তুমি এতিয়া দেখিছা। মামা, দীপে আচলতে বিচাৰে কি? মইতো কোনোদিন তেওঁক কোৱা নাই যে তেওঁ আমাৰ পাপাৰ ওপৰত ডিপেণ্ডেণ্ট। আৰু বিশ্বাস কৰা, মই তেওঁক অকাৰণতে সন্দেহো কৰি থাকিবলৈ নিবিচাৰোঁ। কিন্তু সেই তনয়া, মই তোমাৰ আৰু দীপনৰ বিয়াখনৰ বিৰোধিতা কৰিছিলোঁ, কিন্তু মোৰ কথা নৰজিল। কিয় কৰিছিলা? যিটো ল'ৰাই নিজৰ ঘৰখন, নিজৰ দেউতাক ইমান বিপদত পৰি থকাৰ পিছতো ব্ৰাইট ফিউচাৰৰ মুহত ঘৰখনৰ সৈতে সম্পৰ্ক ত্যাগ কৰিব পাৰে, সি আৰু ব্ৰাইট ফিউচাৰৰ মুহত এদিন তোমাকো কিয় ত্যাগ কৰিব নোৱাৰিব? মোক আৰু এটা কথা কোৱা, ৰেখা আৰু ৰেখাৰ দেউতাকে আমাৰ পাপাই তেওঁক ফচালে বুলি কোৱা বহুতবাৰ শুনিছিলোঁ। কথাটো শুনি মোৰ খং উঠিছিল। প্ৰকৃততে কথাটো কি মোক নুসুধিবা, মই সেইবোৰ একো নাজানো। কিন্তু এটা কথা জানো, দীপনৰ দেউতাক যদি ঘোষখোৰ হ'লহেঁতেন, তেনেহ'লে তোমাৰ পাপাৰ তলত সি কাম কৰাত তেওঁ কেতিয়াও বেয়া নাপালেহেঁতেন। মোৰ কিবা এটা কাম আছে, ৰ'বা। ববি, ববি, বাহিৰত আলহী আহিছে, চাহ দে। মই সদায় বেলেগৰ অনুগ্ৰহত চলি থাকিব খোজা নাই। ভাল কথা, তোৰ এটা নিজা ঘৰ হৈছে, কিন্তু তোৰ লগত জানো ৰশ্মিনা যাব। মা, তোমাৰ সেইবোৰ কথা জনাৰ কোনো প্ৰয়োজন নাই। ৰশ্মিতোৰ পত্নী, মোৰ বৰ প্ৰয়োজন নাই, তোৰতো আছে। হ'ব মা, লোকৰ কথাত তুমি মাথা মাৰি থাকিব নালাগে। মা, মই এটা ফ্লেট লৈছোঁ, কাইলৈ আমি তালৈ গুচি যাম। মই তুমি অকলে থাকিবলৈ বেয়া পোৱা বুলিহে বৃদ্ধাশ্ৰমৰ কথা কৈছিলোঁ। এতিয়া যদি তুমি মন কৰা মোৰ লগতে থাকিব পাৰা। তই ইয়াৰ পৰা যোৱাৰ সিদ্ধান্তটো কিয় ল'লি? কাৰণ মই সদায় বেলেগৰ অনুগ্ৰহত চলি থাকিব খোজা নাই। ভাল কথা, তোৰ এটা নিজা ঘৰ হৈছে, কিন্তু তোৰ লগত জানো ৰশ্মিনা যাব। মা, তোমাৰ সেইবোৰ কথা জনাৰ কোনো প্ৰয়োজন নাই। ৰশ্মিতোৰ পত্নী, মোৰ বৰ প্ৰয়োজন নাই, তোৰতো আছে। হ'ব মা, লোকৰ কথাত তুমি মাথা মাৰি থাকিব নালাগে। আৰু এনেও এইখন ঘৰত জানো তুমি মোৰ পৰিচয়ৰে থকা নাই। লোকৰ, মইতো তোক কেতিয়াও লোকৰ বুলি ভবা নাছিলোঁ। মা, হ'ব, এতিয়া ইমোশ্যনেল লেকচাৰ নামাৰিবা, মুঠতে আমি কাইলৈ এইখন ঘৰ এৰি গুচি যাম, তুমি সাজু হোৱা। Thank you.
আপুনি যেতিয়ালৈকে এই কেছটোৰ ইনচাৰ্জ হৈ থাকে তেতিয়ালৈকে আপুনি মোৰ হৈ কাম কৰি থাকিব, আৰু ইন দি মিন টাইম মই আপোনাৰ প্ৰমোশ্যনৰ কাৰণে কথা পাতিম। ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।